তো আপোনালোকে যাব যিসকলে এতিয়ালৈ জিমেইলখন এইটো সেইসকলৰ কাৰণে জিমেইলটো বনাই আছোঁ ইয়াতে আপোনাৰ যিটো মোবাইলৰ জিমেইল থাকে ইয়াতে সোমাব জিমেইল আইডিত ইয়াতে মোৰ আগৰ পৰা এটা জিমেইল আছিলে তো এইটো জিমেইল মই ইউজ নকৰোঁ নতুনকৈ এখন জিমেইল ক্ৰিয়েট কৰিম তো নতুনকৈ জিমেইল ক্ৰিয়েট কৰিবলৈ আপোনালোকক আগৰ জিমেইলটোত এড কৰিব এড কৰাৰ পিছত ইয়াতে চাওক আপোনাৰ ইয়াতে লিখা আছে এড এনাদাৰ একাউণ্ট ইয়াতে ক্লিক কৰিব লাগিব এনাদাৰ একাউণ্ট ক্লিক কৰাৰ লগতে আপোনাৰ গুগলত যাব এইটো আপোনাৰ মোবাইলৰ লগ স্ক্ৰীনটো দি ল'ব তো এইটো ভিডিঅ' যিটো চাই আছে এইটো জিমেইল বনোৱা ভিডিঅ' তো ক্ৰিয়েট একাউণ্ট জিমেইল কেনেকৈ খোলা সেইটো মাইছেল্ফ তো মোৰ নাম দি দিওঁ বিনয় আমিন এইটো মোৰ নাম তো এইটো অপশ্যনেল হয় সাৰ নেমটো এইটো নিদিওঁ ডেট অফ বাৰ্থ 11/7/1997 মেল তো ইয়াতে আছে বিনয় আমিন 87 ইয়াতে আছে সব মানে এইকেইটা ইমেইল মানে জিমেইল আমাক ৰিকমেণ্ড কৰিছে সাজেষ্ট কৰিছে যে এইকেইটাৰ ভিতৰত মই চইচ কৰি ল'ব পাৰিম আৰু যদি চইচৰ ভিতৰত চইচ নহয় যিকেইটা দিছে চইচ নহয় তেতিয়াহ'লে আপোনাৰ নিজে ইচ্ছাকৃতভাৱে ইয়াতে হেৰি কৰি দিব ল'ব পাৰে তো মোৰ দ্বিতীয় নম্বৰটো ভাল লাগিছে তো মই এইটো জিমেইলে ল'ম পাছত এইটো হাইট ৰাখিম তো এইটো মোৰ নিজা মোবাইলত খুলিছোঁ কাৰণে ইয়াতে মোৰ মোবাইল নম্বৰ নালাগিলে মোবাইল নম্বৰটো অটো বহি যাব এইটো মোৰ মোবাইলত যিটো নম্বৰ আছে তো এতিয়া মোৰ জিমেইল হৈ গ'ল এতিয়া তো গাইছ এইখিনি জিমেইল বনোৱা হেৰি আছিল তো জিমেইল বনোৱা আপোনালোকক দেখাই দিলোঁ তো জিমেইল আপোনালোকে গমে পাব জিমেইল কেনেকৈ খোলে এতিয়া